শিল্পী ময় তিনিও কালৰ অতীতৰ বৰ্তমানৰ আৰু অনাগত ভৱিষ্যত হয় মহান শিল্পী ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ আজি 73 সংখ্যক মৃত্যু দিবস আৰু ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ সেই তাহানে পিতৃগৃহ তেজপুৰৰ পকী বৰ্তমানৰ সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ অন্তৰ্গত যি জ্যোতি ভাৰতী সেই জ্যোতি ভাৰতী এই মুহূৰ্তত ৰূপকোঁৱৰৰ গীতে মাতে এই মুহূৰ্তত সজীৱ হৈ উঠিছে আৰু আমি পৰিৱেশ দেখুৱাইছোঁ এই মুহূৰ্তত জ্যোতি ভাৰতীৰ পৰা এনেদৰে এইসকল নৃত্য প্ৰতিবেশী এই মুহূৰ্তত ৰূপকোঁৱৰৰ গীতত তেওঁলোকে নৃত্য কৰা পৰিলক্ষিত হৈছে আৰু এনেদৰে জীপাল হৈ উঠিছে এয়া জ্যোতি ভাৰতীৰ বাকৰি তাহানি সেই পিতৃগৃহ ৰূপকোঁৱৰৰ পকী আমি দেখুৱাইছোঁ পৰিৱেশ এনেদৰে পুৱাৰে পৰা তেজপুৰৰ বিভিন্ন অনুষ্ঠানে আয়োজন কৰিছে আৰু মহান শিল্পীগৰাকীক সোঁৱৰাৰ চেষ্টা কৰিছে আৰু গীতে মাতে এনেদৰে এতিয়া জীপাল হৈ পৰিছে জ্যোতি ভাৰতীৰ বাকৰি আৰু কেমেৰা সহযোগে দেখুৱাইছে এনেদৰে ৰূপকোঁৱৰক আজি গভীৰভাৱে স্মৰণ কৰা হৈছে আৰু আমাৰ লগত এই মুহূৰ্তত তেজপুৰৰ বিধায়ক কলাগুৰুৰ পুত্ৰ প্ৰীতিয়া শৰ্মা আছে তেওঁৰ পৰা আমি অনুভৱ জানিবলৈ চেষ্টা কৰিম কি ক'ব আজি 73 সংখ্যক মৃত্যুবাৰ্ষিকী হয় অসমীয়া জাতি গঢ়োতা অসমীয়া আধুনিক জাতি গঢ়োতা অসমীয়া সাহিত্য কৃষ্টি সংস্কৃতি চিনেমা সকলো দিশতে অসমীয়া জাতিক আগবঢ়াই নিওঁতা সেইগৰাকী ব্যক্তি হৈছে ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা আৰু ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ 73তম এয়া স্মৃতি দিৱস আৰু তেখেতৰ স্মৃতি দিৱস অসম ৰাইজে শিল্পী দিৱস হিচাপে পালন কৰে আৰু আমি আছোঁ বৰ্তমান ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ বাসভৱনৰ চোতালত এই চোতালত গীতে মাতে নৃত্যই ভৰপূৰ সকলোৱে আহিছে ইয়াত গীত গাই পৰিছে গীত গাইছে শ্ৰদ্ধাঞ্জলি অনুষ্ঠান হৈছে গতিকে এইবাৰ অসম চৰকাৰে তেজপুৰত শিল্পী দিৱস কেন্দ্ৰীয়ভাৱে উদযাপন কৰিবলৈ ওলাইছে আৰু কেন্দ্ৰীয়ভাৱে উদযাপন কৰা এই অনুষ্ঠানত কেইবাগৰাকীও শিল্পীক সম্বৰ্ধনা জনোৱা হ'ব শিল্পী পেঞ্চন ঘোষণা কৰা হ'ব আৰু বিভিন্ন কাৰ্যসূচীৰে আজিৰ দিনটোত শিল্পী দিৱস উদযাপন কৰা হ'ব আৰু অসমৰ প্ৰতিটো স্কুল কলেজ শিক্ষা অনুষ্ঠান অনুষ্ঠান প্ৰতিষ্ঠানে আজি দিনটো শিল্পী দিৱস হিচাপে উদযাপন কৰিব লৈছে আৰু আমিও তেজপুৰত এই শিল্পী দিৱস উদযাপন কৰিছোঁ আপোনাৰ মুখত ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ এটি গীতৰ কলি আমি শুনিব বিচাৰিম গীতৰ কলি হ'ল মোৰে ভাৰতৰে মোৰে সপোনৰে চিৰ সুন্দৰ সংস্কৃতি সেউজীয়া বনতে সেউজীয়াও মনতে বিকশি প্ৰকাশী উঠা হয় ধন্যবাদ জনাইছোঁ আৰু পৰিৱেশ দেখুৱাইছোঁ কেমেৰা সহযোগে আৰু এনেদৰে ৰূপকোঁৱৰ আগৰৱালাৰ আজি আজি 73 সংখ্যক মৃত্যুবাৰ্ষিকী অৰ্থাৎ শিল্পী দিৱস ৰূপে পালন কৰা হৈছে আৰু এই মুহূৰ্তত মই দেখুৱাইছোঁ তেজপুৰ জ্যোতি ভাৰতীৰ পৰা এই পৰিৱেশ